নমস্কাৰ। আজি আমি চাৰ্টিফিকেট ইন এপ্লিকেশ্যনস অফ আইচিটি ইন স্কুল এডুকেশ্যন প্ৰগ্ৰেমৰ তৃতীয় মডিউলত কিছু কথা জানিবলৈ আহিছোঁ আৰু আজি আমাৰ টপিকটোৰ নাম হৈছে কমিউনিকেটিং এণ্ড কোলাবৰেটিং উইথ আইচিটি। মই ডক্টৰ উজ্জ্বল শৰ্মা, মই অসম ডন বস্কো বিশ্ববিদ্যালয়ৰ কম্পিউটাৰ এপ্লিকেশ্যন বিভাগৰ এছিষ্টেণ্ট প্ৰফেচাৰ আৰু আজি আমি ইয়াতে আইচিটি আৰু কমিউনিকেশ্যনৰ বিষয়ে কিছু কথা জানিবলৈ পাম। যেতিয়া আমি কমিউনিকেশ্যন বুলি কওঁ আমি কি বুলি বুজি পাওঁ? যেতিয়া আমি কমিউনিকেশ্যন কওঁ এইটোত আমাৰ কি থাকে যে ইণ্টাৰপাৰ্চনেল আৰু ইণ্ট্ৰাপাৰ্চনেল স্কিলছৰ একচুৱেলি ইয়াতে আমি সমাহাৰ দেখিবলৈ পাওঁ। অৰ্থাৎ আমি যেতিয়া আমাৰ উইদিন দ্য ইণ্ডিভিজুৱেল আমাৰ যিখিনি পাৰ্চনেল স্কিলছ আছে আৰু যেতিয়া আমি আনৰ লগত কমিউনিকেট কৰোঁ আৰু আনৰ লগত কমিউনিকেট কৰিলে আমাৰ যিটো পাৰ্চনেল ইণ্টাৰপাৰ্চনেল স্কিল বা ইণ্ট্ৰাপাৰ্চনেল স্কিল অৰ্থাৎ উইদিন আৰু এমং এই দুটা বস্তু আমাৰ ইয়াতে আমি সদায় গুৰুত্ব দিব লাগিব। আৰু যেতিয়া আমি কমিউনিকেশ্যন বুলি কওঁ একচুৱেলি এইটোত মেইনলি দুটা ভাগত আমি ভাগ কৰোঁ যে কমিউনিকেশ্যন কেন বি ভাৰ্বেল, ইট কেন বি নন ভাৰ্বেল। কিন্তু যুগ চেঞ্জ হোৱাৰ লগে লগে এতিয়া আমাৰ তথ্য প্ৰযুক্তিৰ যিটো আমাৰ উন্নতি হৈছে আৰু উন্নতিৰ লগে লগে আন এটা কম্পনেণ্ট ইয়াতে জড়িত হৈ পৰিছে আৰু সেইটো হৈছে আমাৰ ইলেক্ট্ৰনিক মিনছ অফ হিউমেন ইণ্টাৰেকশ্যন। কাৰণ আজিকালি আমি বহুতখিনি কাম অনলাইন কৰোঁ বা ইণ্টাৰনেটৰ থ্ৰুদি কৰোঁ আৰু লগে লগে আমাৰ কমিউনিকেশ্যনটোত এটা অন্য এটা ডাইমেনশ্যন বা অন্য এটা ডাইমেনশ্যন বা পৰিধি আহি পৰিছে আৰু যিটোৰ ফলত আমি আজি তিনি ধৰণৰ কমিউনিকেশ্যন দেখিবলৈ পাওঁ, যিটো আমি কওঁ ভাৰ্বেল, নন ভাৰ্বেল বা আমাৰ ইলেক্ট্ৰনিক মিনছ অফ হিউমেন ইণ্টাৰেকশ্যন। চ' তাৰপিছত এতিয়া আমি জানিব লাগিব যে যেতিয়া আমি কমিউনিকেশ্যন বুলি কওঁ এইটোত কিছুমান আমাৰ বিভিন্ন ধৰণৰ আমাৰ ইয়াতে কম্পনেণ্ট জড়িত হৈ থাকে। যেনে কম্পনেণ্টবোৰ হৈছে আমাৰ স্পিকিং, তাৰপিছত লিচনিং, অবজাৰ্ভিং, কুৱেশ্যনিং, প্ৰচেছিং, এনালাইজিং এণ্ড ইভালুৱেটিং। চ' যেতিয়া আমি এটা কমিউনিকেশ্যন ষ্টাৰ্ট কৰোঁ বা এজ এন ইণ্ডিভিজুৱেল ছাপ'জ মই এটা গ্ৰুপৰ লগত কমিউনিকেট কৰি আছোঁ তেতিয়া একচুৱেলি মই এজ এ কমিউনিকেটৰ মই বহুত ইম্পৰ্টেণ্ট আৰু লগতে মই যেতিয়া কমিউনিকেট কৰিম মোৰ যিখিনি অডিয়েঞ্চ থাকিব তেওঁলোকৰ পৰাও মই সঁহাৰি পোৱাটো অতিকৈ প্ৰয়োজনীয়। সেইকাৰণে যেতিয়া আমি কমিউনিকেশ্যন বুলি কওঁ ইট ইজ নট এ ওৱান ৱে ট্ৰেফিক, ইট ইজ একচুৱেলি এ বোথ ৱে ট্ৰেফিক। সেইকাৰণে আমাৰ ইয়াতে স্পিকিংটো আহে যিটো এজ এন ইণ্ডিভিজুৱেল এজ এ কমিউনিকেটৰ আই হেভ টু বি ভেৰি মাছ এৱেৰ অফ দিছ স্পিকিং ষ্টাইলছ এণ্ড অল। আৰু তাৰপিছত লিচনিং ইজ ভেৰি ইম্পৰ্টেণ্ট। চ' ৱেডাৰ দ্য অডিয়েঞ্চ ইজ লিচনিং টু মি অৰ নট, অৰ ৱেডাৰ I am ready to listen to their questions or not. Tar pisot observation is very important jitu ami observing or bitot koi asu je jetia ami kono eta lecture di thaku tetia amar audience e amak observe koi thake aru amar confidence level tu teloke tar pra amar pra janibo pare. Tar pisot amar questioning eta onno eta oti guruttopurno component, tar logote amar processing, tar pisot amar analyzing aru evaluating, ei goteketa log lagi amar communication bostu tu amar গঢ় লৈ উঠে। আৰু তাৰপিছতে আমি জানিব লাগিব যে আমি যেতিয়া ৰিচিপিয়েণ্টক যেতিয়া আমি কিবা এটা লেকচাৰ দি থাকোঁ বা আমি কমিউনিকেট কৰি আছোঁ যে আমি একচুৱেলি ৰিচিপিয়েণ্টৰ পৰা কি বিচাৰোঁ, অৰ্থাৎ ৰিচিপিয়েণ্টে আমাৰ কমিউনিকেশ্যনটো হৈ যোৱাৰ পিছত তাহাঁতৰ কি তেওঁলোকে কি পাব বিচাৰে বা কি পাব সেইটোৰ ওপৰত আমি সদায় গুৰুত্ব দিব লাগিব। যে সেইকাৰণে আমি ইয়াতে বুজিবলৈ লৈছোঁ যে ৰিচিপিয়েণ্ট অফ এ মেছেজ মাষ্ট বি এবল টু আইডেণ্টিফাই দ্য চেণ্ডাৰ্ছ ইণ্টেণ্ট। অৰ্থাৎ এজ এ কমিউনিকেটৰ যেতিয়া মই যেতিয়া কিবা এটা কমিউনিকেশ্যন কৰি আছোঁ যে মই কি উদ্দেশ্যলৈ কথাখিনি ক'ব গৈ আছোঁ সেইটো তেওঁলোকে বুজি পাব লাগিব আৰু সেইটো বুজি পাব যদিহে মই কমিউনিকেশ্যন ভালকৈ কৰিব পাৰিছোঁ। আৰু নেক্সটটো হৈছে টেক ইনটু একাউণ্ট অফ দ্য মেছেজেজ কনটেক্সট। যেতিয়া মই কিবা এটা লেকচাৰ দি আছোঁ অৰ্থাৎ যিটো মেছেজ মই পাছ কৰিব গৈ আছোঁ তেওঁলোকলৈ সেইটো যাতে তেওঁলোকে কনটেক্সটটো বুজি পাইছে সেইটো বহুত ইম্পৰ্টেণ্ট। আৰু তাৰপিছতে আহে ৰিজল্ভ এনি মিছআণ্ডাৰষ্টেণ্ডিং। চ' যেতিয়া মই কমিউনিকেট কৰোঁ আৰু এজ এ লিচনাৰ তেওঁলোকৰ বহুতখিনি ডাউট থাকিব পাৰে, সেই ডাউটখিনি যাতে মই মানে বা মিছআণ্ডাৰষ্টেণ্ডিং থাকিব পাৰে যাতে সেইখিনি যাতে মই মোৰ লেকচাৰৰ পৰা মোৰ স্পীচৰ পৰা মই ক্লিয়াৰ কৰিব পাৰোঁ সেইটো মই গুৰুত্ব দিব লাগিব। আৰু তাৰপিছত একিউৰেটলি ডিকোড দ্য ইনফৰমেশ্যন এণ্ড ডিচাইড হাউ টু এক্ট অন ইট। অৰ্থাৎ মই যেতিয়া কমিউনিকেট কৰি আছোঁ যে আচলতে মই কি কথা ক'বলৈ গৈ আছোঁ সেইটো তেওঁলোকে বুজি পোৱাটো অতিকৈ দৰকাৰী আৰু বুজি পাই উঠি সেইটোৰ ওপৰত কাম কৰাটো হে একচুৱেলি ভেৰি ইম্পৰ্টেণ্ট। অৰ্থাৎ তাৰ পৰা আমি গম পাম যে একচুৱেলি মোৰ
কমিউনিকেশনটো, অর্থাৎ মই যেটো কমিউনিকেশন কৰি আছোঁ বা কমিউনিকেট কৰি আছোঁ তেওঁলোকৰ লগত, সেইটো মোৰ সাকসেসফুল হৈছে নাই সেইটো ডিপেণ্ড কৰিব। যদি তেওঁলোকে মোৰ কমিউনিকেশন কৰাৰ ফলত বা তাৰ পিছত সেই ধৰণে তেওঁলোকে এক্ট কৰিব পাৰে। তাৰপিছত আমি জানিব লাগিব, দিজ স্কিলছ আৰ এচেঞ্চিয়েল ফৰ দ্য কমিউনিকেটৰ। এজ এ কমিউনিকেটৰ মোৰো কিছুমান স্কিল থাকিব লাগিব, আৰু সেই স্কিলছবোৰৰ ভিতৰত আমি ক'ব পাৰোঁ যে প্ৰথম স্কিল হৈছে টু লাৰ্ণিং। অৰ্থাৎ এজ এ কমিউনিকেটৰ অৰ কমিউনিকেটৰ আই নিড টু বি এ গুড লাৰ্ণাৰ। অৰ্থাৎ মই সদায় নতুন নতুন বস্তু শিকি যাব লাগিব, চ' ডেট আই কেন মেক মাই কমিউনিকেশ্যন ডে বাই ডে মাছ মোৰ ইণ্টাৰেষ্টিং এণ্ড মাছ মোৰ ইনফৰ্মেটিভ। আৰু তাৰপিছত নেক্সট অপশ্যনটো হ'ব ফৰ্মিং এ হেল্ডি ৰিলেশ্যনশ্বিপ। এইটো বহুত ইম্পৰ্টেণ্ট। যেতিয়া আমি কমিউনিকেট কৰি আছোঁ, অৰ্থাৎ মোৰ অডিয়েঞ্চৰ লগত মোৰ ৰিলেশ্যনশ্বিপটো কেনেকুৱা, ইট শ্বুড বি এ ফ্ৰেণ্ডলি কাইণ্ড অফ এনভাইৰনমেণ্ট। চ' সেইটো সদায় আমি গুৰুত্ব দিব লাগিব। আৰু তাৰপিছতে থাৰ্ড অপশ্যনটো হৈছে ক্ৰিয়েটিং আ চেন্স অফ কমিউনিটি। অৰ্থাৎ মই এজ এ কমিউনিকেটৰ আৰু মোৰ যিখিনি অডিয়েঞ্চ হ'ব তেওঁলোকৰ মাজত মই এটা কমিউনিটি এটা ক্ৰিয়েট কৰিব পাৰিব লাগিব, চ' ডেট আৱাৰ এনভাইৰনমেণ্ট বিকাম হেল্ডি এণ্ড উই কেন হেভ চাম আউটপুট ফ্ৰম দ্য কমিউনিকেশ্যন। আৰু লাষ্টত আমি কি ক'ব বিচাৰোঁ যে এচিভিং ছাকচেছ ইন দ্য ৱৰ্ক প্লেচ। অৰ্থাৎ যেতিয়া আগৰখিনি হৈ যাব, অৰ্থাৎ মই মোৰ পৰিধি জ্ঞানৰ পৰিধি বঢ়াই যাব পাৰিম, নতুন নতুন বস্তু শিকি তাৰপিছত মই মোৰ মোৰ অডিয়েঞ্চৰ লগত মই এটা হেল্ডি ৰিলেশ্যনশ্বিপ এটা ক্ৰিয়েট কৰিব পাৰিম। আৰু থাৰ্ডলি যেতিয়া চেন্স অফ কমিউনিটি আহিব আৰু এইখিনি পোৱাৰ পিছতহে মই ক'ব পাৰিম যে একচুৱেলি আই এম এ গুড কমিউনিকেটৰ, অৰ্থাৎ আৰু আৱাৰ কমিউনিকেশ্যন ইজ আ ছাকচেছ। এই কথাটো তাৰপিছত যেতিয়া আমি কমিউনিকেশ্যন টুলছৰ কথা ক'বলৈ আহোঁ, বিভিন্ন ধৰণৰ আমাৰ টুলছ আছে আৰু আজি আমি আই চি টি ৰিলেটেড টুলছৰ বিষয়ে ইয়াতে শিকিবলৈ বা আমি জানিবলৈ পাম। চাম অফ দ্য কমন কমিউনিকেশ্যন টুলছ আৰ চেল ফোন। কাৰণ আজিকালি আমি যেতিয়া দেখিবলৈ পাওঁ, আমি ইলেক্ট্ৰনিক মাধ্যমত সদায় কমিউনিকেশ্যন যেতিয়া কৰোঁ আমি চেল ফোনটো ব্যৱহাৰ কৰোঁ। আৰু যেনেকৈ আমি চেল ফোন ব্যৱহাৰ কৰি আমি আজিকালি টেক্সট মেছেজ কৰিব পাৰোঁ বা আমি ভইচ মেইল কৰিব পাৰোঁ বা আমি ভিডিঅ' কনফাৰেন্সিঙো কৰিব পাৰোঁ বা ভিডিঅ' আমি ভইচ অভাৰ আই পিও আমি ইউজ কৰিব পাৰোঁ আমাৰ ফোন ইউজ কৰি, চ' ডেট উই কেন কমিউনিকেট উইথ দ্য অডিয়েঞ্চ। তাৰপিছত আমাৰ নেক্সট অপশ্যনটো কমিউনিকেশ্যন টুলছত আমি ক'ব পাৰিম যে আমাৰ ইমেইলৰ কথা আমি ক'ব পাৰিম। অৰ্থাৎ ইমেইলৰ থ্ৰুদি আমি আমাৰ অডিয়েঞ্চৰ লগত আমি কমিউনিকেট কৰিব পাৰোঁ। তাৰপিছত ইনষ্টেণ্ট মেছেজিং এটা গুৰুত্বপূৰ্ণ অপশ্যন। তাৰপিছত ইলেক্ট্ৰনিক নিউজ লেটাৰ, দেন শ্বেয়াৰ্ড অনলাইন কেলেণ্ডাৰ্ছ, তাৰপিছত ক্লাছ এণ্ড স্কুল ৱেব পেজেছ, দেন ছ'চিয়েল নেটৱৰ্কছ। যেতিয়া আমি ছ'চিয়েল নেটৱৰ্কছৰ কথা ক'বলৈ যাওঁ, বিভিন্ন ধৰণৰ আমি ছ'চিয়েল নেটৱৰ্ক ইউজ কৰা ৱেবছাইট বা এপ্লিকেশ্যনৰ বিষয়ে ক'ব পাৰোঁ, যেনে স্কাইপ, টুইটাৰ, ফেচবুক, হোৱাটছআপ, এই গোটেইবিলাক তাৰ ভিতৰত ইনক্লুডেড হৈ পৰে। আৰু নেক্সটলি আমি ক'ব বিচাৰোঁ যে কেৰেক্টাৰিষ্টিক্স অফ কোলাবৰেটিভ লাৰ্ণিং। আমাৰ কোলাবৰেটিভ লাৰ্ণিঙৰ আমাৰ বৈশিষ্ট্যসমূহ কি, কিন্তু তাৰ আগতে আমি জানিব লাগিব যে কোলাবৰেটিভ লাৰ্ণিং বুলি ক'লে আমি কি বুলি বুজি পাওঁ। অৰ্থাৎ আমি যেতিয়া কোলাবৰেটিভ লাৰ্ণিঙৰ কথা কওঁ, তেতিয়া আমি কি বুলি বুজি পাম যে আমি যেতিয়া এটা কমিউনিকেশ্যন ষ্টাৰ্ট কৰোঁ, কমিউনিকেশ্যনটো ইট শ্বুড নট বি এ মিনছ ওৱান পাৰ্চন এক্ট, ওৱান পাৰ্চন প্লে। এইটো কেনেকুৱা হ'ব লাগিব যে আমাৰ বিভিন্ন ধৰণৰ ষ্টেক হোল্ডাৰৰ পৰা কোলাবৰেশ্যন আহি আল্টিমেটলি আমি কমিউনিকেশ্যনটো আমি ইম্প্ৰুভ কৰিব পাৰোঁ। যেতিয়া আমি কোলাবৰেটিভ লাৰ্ণিঙৰ কথা আমি ক'ব যাওঁ, তেতিয়া এইটোৰ কিছুমান আমাৰ বৈশিষ্ট্য আছে আৰু সেইবোৰৰ বিষয়ে আমি কিছু কথা জানি লওঁ বা কেনেকুৱা ধৰণৰ আমাৰ বৈশিষ্ট্য থাকে। আৰু যেতিয়া আমি প্ৰথমটো ক'ব পাৰিম, আমাৰ প্ৰথম বৈশিষ্ট্যটো হৈছে এনহেন্সেছ লাৰ্ণিং। অৰ্থাৎ লাৰ্ণাৰ্ছ গেইন ৰিচ ইনচাইট ফ্ৰম ক্ৰছ ক্লাছ এক্সচেঞ্জেছ। অৰ্থাৎ যেতিয়া আমি কমিউনিকেশ্যনটো কৰোঁ, আমি এইটো কোলাবৰেটিভ এপ্ৰ'চত যাওঁ, যেতিয়া লাৰ্ণাৰ গেইন ৰিচ ইনচাইট, অৰ্থাৎ যেতিয়া আমাৰ কোলাবৰেটিভ লাৰ্ণিং মানে ইয়াতে বহু ধৰণৰ ডিছকাশ্যন হ'ব, তাৰ পৰা আমি বহুতো আমাৰ যিটো আমাৰ জ্ঞানৰ পৰিধি সেইটো আমাৰ ইনক্ৰিজ হোৱাত আমাৰ বহুত সহায় কৰিব। ছেকেণ্ড অপশ্যনটো হৈছে এনকাৰেজেজ অ'নাৰশ্বিপ অফ আইডিয়াজ। যেতিয়া ইচ লাৰ্ণাৰ শ্বেপ এ পাৰ্ট অফ দ্য ইণ্টাৰেকশ্যন অফ দ্য গ্ৰুপ, ইণ্টাৰেকশ্যন ফৰ দ্য গ্ৰুপ। চ' যেতিয়া আমি এটা গ্ৰুপত যেতিয়া আমি কমিউনিকেট কৰোঁ, তেতিয়া আমাৰ কি হ'ব, যেতিয়া আমাৰ কোলাবৰেটিভ এপ্ৰ'চ হ'ব, চ' প্ৰত্যেকজন লাৰ্ণাৰে এটা অ'নাৰশ্বিপ ফিল কৰিব। অৰ্থাৎ দে অলছ' ফিল ডেট দে আৰ এ পাৰ্ট অফ দ্য দে আৰ পাৰ্ট অফ এ বিগ টিম। চ' ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট। চ' থাৰ্ড অপশ্যনটো যিটো আছে, ডেভেলপ ৰিডিং অৰ ৰাইটিং স্কিলছ। যেতিয়া আমি এটা কোলাবৰেটিভ এপ্ৰ'চত কাম কৰোঁ, অৰ্থাৎ কোলাবৰেটিভ লাৰ্ণিঙৰ কথা আমি যেতিয়া কওঁ, তেতিয়া প্ৰত্যেকজন লিচনাৰে বা প্ৰত্যেকজন লাৰ্ণাৰে ৰাইটিং স্কিল আৰু ৰিডিং স্কিলছ ডেভেলপ কৰাত কিছু আগবাঢ়ি যাব পাৰিব। নেক্সট অপশ্যনটো হৈছে আমাৰ এনহেন্সেছ টিচিং
কারিকুলাম। সো যেতিয়া আমি কমিউনিকেট করিম তেতিয়া আমার কি হব, বিভিন্ন ধরনের আমার বিভিন্ন ধরনের বিভিন্নজনের পর আমি বিভিন্ন ধরনের আইডিয়া পাম, আর সেই আইডিয়াবুর আমি আমি পজিটিভ ওয়েত ইউজ করি, আমি তারপর আমি আমার যেটু লার্নিং যেটু আছে সেইটো আমি, অর্থাৎ টিচিং বা লার্নিং প্রসেস যেটু আছে সেইটো আমি এনহেন্স করব পাৰিম। তারপর নেক্সট এডভান্টেজটো হৈছে বা নেক্সট ক্যারেক্টারিস্টিক্সটো হৈছে স্টিমুলেট টিচার্স ক্রিয়েটিভিটি। আর যেটা আমার কোলাবরেটিভ অ্যাপ্রোচ হয় এইটোরপর আমার টিচারের যেটু ক্রিয়েটিভিটি হয়, অর্থাৎ নতুন নতুন কিছু উপায় অবলম্বন আমি করব পাৰোঁ, আর সেইটো আমি আমার পিয়ার বা আমার সহকর্মীরপর আমি সেইটো আমি আয়ত্ত করে লব পাৰোঁ। নেক্সট হৈছে আমার এক্সপান্স টিচিং এণ্ড লার্নিং হরাইজনস, অর্থাৎ আমি যেটা এটা কোলাবরেটিভ লার্নিং যেটা অ্যাপ্রোচ ইউজ করো সেইটো অকল মোর মাজতে সীমাবদ্ধ না থাকি এইটো এটা ডাঙর পরিধিত এইটো এটা বিয়পি পড়ে, অর্থাৎ তারপর আমি প্রত্যেকজন স্টেক হোল্ডারেরপর আমি নতুন নতুন কথা আমি শিকিবলে পাও, আর তারপর আমি আমার টিচিং এণ্ড লার্নিং যেটো হরাইজন আছে সেইটো আমি আমি সেইটো এক্সচেঞ্জ এনহেন্স করব পাৰোঁ। আর লাস্ট যেটা আমার ক্যারেক্টারিস্টিক্স অফ কোলাবরেটিভ লার্নিং আছে সেইটো হৈছে ইন্টিগ্রেটস কম্পিউটার এন্ড টেলিকমিউনিকেশন টেকনোলজি। সো যেতিয়া আমি কোলাবরেটিভ অ্যাপ্রোচ ইউজ করো তেতিয়া আমি কম্পিউটার বা কমিউনিকেশন টেকনোলজি ইউজ করব পারো, আর তারপর আমার কিছু টেকনিক্যাল স্কিলস নতুন নতুন আমার ডেভেলপ হয়, আর যেটোরপর আমি অতি সহজে আমি কোলাবরেটিভ লার্নিংটো আগুয়াই লৈ যাব পারো, আমি আর আমি নতুন নতুন কথা শিকি আমি আমার কোলাবরেটিভ লার্নিংটো আমি ইনক্রিজ করব পারো। সো আজিলৈ আমি এইটো মডিউলত এইখিনিয়ে শিকিবলৈ পাইছোঁ। ধন্যবাদ।